নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ সৈতে আলোচনা কৰিম অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ পৰা পাঠ এক প্ৰাকৃতিক সম্পদ এতিয়া এই চেপ্তাৰটো আৰম্ভ কৰাৰ আগতে তোমালোকে জানি লোৱা এই চেপ্তাৰটোৰ পৰা তোমালোকে কি কি শিকিব পাৰিবা এই চেপ্তাৰটোত তোমালোকে শিকিব পাৰিবা সম্পদ হিচাপে ভূমি জল বন বন্যপ্ৰাণীৰ আৰু শক্তিৰ বিষয়ে জানিব পাৰিবা দ্বিতীয়তে তোমালোকে জানিব পাৰিবা এই সম্পদসমূহৰ অৰ্থনৈতিক আৰু সামাজিক দিশত গুৰুত্ব কিমান আৰু তাৰপিছত তোমালোকে জানিব পাৰিবা যে এই সম্পদসমূহৰ কিদৰে সংৰক্ষণ কৰা হয় আৰু এই সম্পদসমূহৰ অৱক্ষয় নোহোৱাকৈ কেনেকৈ ৰাখিব পাৰি গতিকে এতিয়া আমি আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ো আজিৰ ভিডিঅ'টোত মই তোমালোকৰ সৈতে আলোচনা কৰিম প্ৰাকৃতিক সম্পদ কি আৰু প্ৰাকৃতিক সম্পদ হিচাপে ভূমিৰ বিষয়ে আমি ইয়াত আলোচনা কৰিম এতিয়া তোমালোকে আগৰ সপ্তম শ্ৰেণীত পাই আহিছা প্ৰাকৃতিক সম্পদ কি প্ৰাকৃতিক সম্পদ হৈছে মানুহৰ প্ৰয়োজনীয় প্ৰকৃতিৰ পৰা পোৱা সকলো উপাদানকেই প্ৰাকৃতিক সম্পদ বুলি কোৱা হয় এতিয়া আমি যে মাটি পানী পাওঁ মাটি খনিজ পদাৰ্থ বন উদ্ভিদ এইবোৰ যে আমি পাওঁ এইবোৰ আমি ক'ৰ পৰা পাওঁ বাৰু এইবোৰ আমি প্ৰকৃতিৰ পৰা পাওঁ গতিকে এই প্ৰকৃতিৰ পৰা পোৱা সকলোবোৰ উপাদানকে কি বুলি কোৱা হয় প্ৰাকৃতিক সম্পদ বুলি কোৱা হয় আৰু এই প্ৰাকৃতিক সম্পদসমূহ আমাৰ কাৰণে অতিকৈ উপযোগী কাৰণ ই মানুহৰ জীৱন নিৰ্বাহত যথেষ্ট সহায় কৰে গতিকে আমি ইয়াৰ পৰা কি বুজিলো যে মানুহৰ কাৰণে উপযোগী প্ৰতিটো প্ৰাকৃতিক উপাদানক কি বুলি কোৱা হয় প্ৰাকৃতিক সম্পদ বুলি কোৱা হয় আৰু এই প্ৰাকৃতিক সম্পদৰ উদাহৰণসমূহ তোমালোকে চোৱা ভূমি অৰ্থাৎ মাটি পানী বায়ু খনিজ পদাৰ্থ গছ গছনি বন্যপ্ৰাণী এই সকলোবোৰ হৈছে প্ৰাকৃতিক সম্পদ কাৰণ আমি এইবোৰ প্ৰকৃতিৰ পৰা পাওঁ আৰু এই সম্পদবোৰ মানুহৰ কাৰণে অতিকে উপযোগী এতিয়া তোমালোকে চোৱা এই চিত্ৰখন চোৱা এই চিত্ৰখনত তোমালোকে কি কি দেখিছা বাৰু ইয়াতে চোৱা তোমালোকে গছ গছনি দেখিছা হয়নে ইয়াতে তোমালোকে বন্যপ্ৰাণী দেখিছা ঘাঁহনি দেখিছা এইবোৰ কি এইবোৰ আমি চব প্ৰকৃতিৰ পৰা পাওঁ সেইকাৰণে এই সম্পদবোৰক কোৱা হয় প্ৰাকৃতিক সম্পদ এতিয়া আমি আলোচনা কৰিম প্ৰাকৃতিক সম্পদ হিচাপে ভূমি ভূমিৰ বিষয়ে আমি আলোচনা কৰিম তোমালোকে নিশ্চয় জানা যে আমাৰ পৃথিৱীখনত কিমান শতাংশ ভূমিয়ে আগুৰি আছে আমাৰ পৃথিৱীত প্ৰায় ঊনত্ৰিশ শতাংশ ভূমিয়ে আগুৰি আছে আৰু ভূমিক বা মাটিক জীৱ জগতৰ ভিত্তি বা আধাৰ বুলি কোৱা হয় কাৰণ কিয় এই ভূমিয়ে আমাৰ যিবোৰ মৌলিক প্ৰয়োজন যেনে খাদ্য বস্ত্ৰ বাসস্থান ইন্ধন এই সকলোবোৰ আমাক ভূমিয়ে যোগান ধৰে আনকি উদ্ভিদ আৰু প্ৰাণীৰ বৃদ্ধি বিকাশ এই ক্ষেত্ৰতো ভূমিয়ে আমাক যথেষ্ট সহায় কৰে ইয়াত আছে উদ্ভিদ আৰু প্ৰাণীৰ অস্তিত্ব আৰু বিকাশ ভূমি সম্পদৰ ওপৰত নিৰ্ভৰ কৰে সেইকাৰণে ভূমিক কি বুলি কোৱা হয় জীৱ জগতৰ ভিত্তি বুলি কোৱা হয় গতিকে ভূমি আমাৰ কাৰণে অতিকৈ প্ৰয়োজনীয় আৰু কি হয় তোমালোকে নিশ্চয় জানা যে আমাৰ মানৱ সভ্যতা সংস্কৃতি অৰ্থনীতি এই সকলোবোৰ বিকাশৰ ক্ষেত্ৰত মাতৃৰ ভূমিকা অপৰিসীম কাৰণ কিয় আমি খেতি কৰো খেতিৰ পৰা আৰম্ভ কৰি উদ্যোগ হওক যাতায়াত পৰিবহন হওঁক অন্যান্য বেলেগ কাম কাজ হওক এই সকলোবোৰ কি হয় ভূমিক কেন্দ্ৰ কৰি গঢ় লৈ উঠে সেইকাৰণে কি বুলি কোৱা হয় ভূমি হৈছে মানৱ সভ্যতা সংস্কৃতি অৰ্থনীতি আদিৰ ক্ষেত্ৰত ভূমিৰ ভূমিকা অপৰিসীম বা ইয়াৰ গুৰুত্ব অপৰিসীম কাৰণ মানুহৰ সকলো বেছিভাগ কাম কাজ ভূমিক কেন্দ্ৰ কৰি গঢ় লৈ উঠে যেনে ইয়াত দিয়া আছে চোৱা কৃষি শিল্প পৰিবহন যোগাযোগ এই সকলোবোৰ ভূমিক কেন্দ্ৰ কৰি গঢ় লৈ উঠে তাৰপিছত আমি জানিম যে ভূমি সীমিত নে অসীম এতিয়া তোমালোকে জানা আমি ইতিমধ্যে আলোচনা কৰিলো যে ভূমিৰ পৰিমাণ মাত্ৰ ত্ৰিশ শতাংশ গতিকে আমি ক'ব পাৰো যে তুমি অসীম নহয় ই হৈছে সীমিত আৰু পৃথিৱীত যেতিয়া জনসংখ্যা কম আছিল সেইখিনি সময়ত মাটিৰ বিশেষ অভাৱ হোৱা নাছিল কাৰণ সেইখিনি সময়ত মানুহৰ সংখ্যা কম আছিল কিন্তু যেতিয়াৰ পৰা পৃথিৱীত জনসংখ্যা বাঢ়ি আহিবলৈ ধৰিলে তেতিয়াৰ পৰা কি হ'ল মানুহৰ ব্যৱহাৰৰ উপযোগী মাটিৰ পৰিমাণ কমি গৈ থাকিবলৈ ধৰিলে কাৰণ জনসংখ্যা বাঢ়ি যোৱাৰ লগে লগে কি হয় মানুহৰ ব্যৱহাৰৰ উপযোগী মাটিৰ নাটনি হোৱা দেখা যায় কিন্তু জনসংখ্যা কম থকা সময়ত মাটিৰ কোনো ধৰণৰ অভাৱ হোৱা নাছিল গতিকে আমি যিমান পাৰি সিমান জনসংখ্যা ওপৰত গুৰুত্ব দিব লাগে যে জনসংখ্যা আমি কিদৰে নিয়ন্ত্ৰণ কৰিব পাৰোঁ তেতিয়াহে আমাৰ মাটিৰ ব্যৱহাৰ কমিব নহলে মাটিৰ অপব্যৱহাৰ হব এতিয়া তোমালোকে বাৰু জানানে আহ পৃথিৱীৰ সকলো ঠাইতে কিয় সমানে জনবসতি গঢ় লৈ নুঠে পৃথিৱীৰ সকলো ঠাইতে বসতি একে সমান গঢ় লৈ নুঠে ইয়াৰ মূল কাৰণ হৈছে প্ৰথম কাৰণটো হৈছে জলবায়ু আৰু দ্বিতীয় কাৰণটো হৈছে মাটিৰ অৱস্থাৰ তাৰতম্য অৰ্থাৎ যিবোৰ ঠাইত জলবায়ু ভাল মাটিৰ গুণাগুণ ভাল তেনেকুৱা ধৰণৰ ঠাইত বসতি গঢ় লৈ উঠে আকৌ এনেকুৱা কিছুমান ঠাই আছে যিবোৰত বহুত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় য'ত জলবায়ু ভাল নহয় মাটিৰ গুণাগুণ ভাল নহয় যেনে অসমৰ ঠাই শেষ পাহাৰৰ ঢাল নিম্নভূমিত জলাশয় মৰুভূমি অঞ্চল মেৰু অঞ্চল ধন ডাঠ অৰণ্য এইবোৰ অঞ্চলত কি হয় জনবসতি কম হয় কাৰণ এইবোৰ ঠাই মানুহৰ বসবাসৰ কাৰণে উপযোগী নহয় যিবোৰ ঠাইত মানুহে বসবাস কৰিবলৈ উপযোগী বা য'ত জলবায়ু মাটিৰ গুণাগুণ ভাল তেনেকুৱা ধৰণৰ ঠাইতহে মানুহৰ বসতি দেখা পোৱা যায় এতিয়া আমি আলোচনা কৰিম যে ভূমি বা মাটি কিদৰে গঠন হয় তোমালোকে জানি থোৱা যে মাটি বা ভূমি গঠন হোৱা প্ৰক্ৰিয়াটোক কোৱা হয় কি বুলি কোৱা হয় বিচূৰ্ণী ভৱন বুলি কোৱা হয় এই ভূমি গঠন হোৱা প্ৰক্ৰিয়াটোৰ নাম হল বিচূৰ্ণী ভৱন ইয়াত দিয়া আছে বিচূৰ্ণী ভৱন প্ৰক্ৰিয়া এই বিচৰ্ণি ভৱন প্ৰক্ৰিয়াটো হৈছে এনেকুৱা এটা প্ৰক্ৰিয়া যাৰ দ্বাৰা পৃথিৱীৰ উপৰি ভাগত যিবোৰ শিল আছে সেই শিলবোৰ মানসিষ্টৰ কাৰণতে হওঁক বা প্ৰাকৃতিক কাৰণতে হওঁক নিজৰ ঠাইতে খণ্ড বিখণ্ড হয় আৰু এই প্ৰক্ৰিয়াটোৰ ফলত কি হয় পৃথিৱীৰ উপৰি ভাগত মাটিৰ এটা কোমল তৰপৰ সৃষ্টি হয় আৰু এই কোমল তৰপটো প্ৰায় এক চেণ্টিমিটাৰ মাটিৰ গঠন হবলৈ কি হয় বহুত বছৰ লাগে শ শ বছৰ লাগে গতিকে মাটিৰ গঠনটো এটা দীঘলীয়া প্ৰক্ৰিয়া ই বহুত বছৰ জুৰি চলা এটা প্ৰক্ৰিয়া এইদৰে বছৰৰ পিছত বছৰ ধৰি মাটিৰ গঠন আৰু মাটিৰ অৱক্ষয় প্ৰক্ৰিয়াটো চলি গৈ থাকে গতিকে আমি কি বুজি পালো যে মাটিৰ গঠন হোৱা প্ৰক্ৰিয়াটোক কোৱা হয় বিচূৰ্ণী ভৱন প্ৰক্ৰিয়া আৰু এই বিচূৰ্ণী ভৱন প্ৰক্ৰিয়াৰে মাটিৰ গঠন হবলৈ বহুত শ শ বছৰ লাগে বহুত বছৰৰ পিছত বছৰ জুৰি এই প্ৰক্ৰিয়া চলিয়েই থাকে মাটিৰ গঠন আৰু মাটিৰ অৱক্ষয় বছৰৰ পিছত বছৰ ধৰি চলি চলি গৈ থাকে এতিয়া আমি আলোচনা কৰিম যে আমি ভূমি কি কি কামত ব্যৱহাৰ কৰিব পাৰোঁ তোমালোকে জানাই ভূমি আমি কি কি কামত ব্যৱহাৰ কৰিব পাৰোঁ আমি কৃষি কাৰ্যৰ কাৰণে ভূমি ব্যৱহাৰ কৰো উদ্যোগ স্থাপনৰ কাৰণে ভূমি ব্যৱহাৰ কৰোঁ আমি খনিজ সম্পদৰ নিষ্কাশনৰ কাৰণে ভূমি ব্যৱহাৰ কৰিব পাৰোঁ আমি ৰাস্তা ঘাট বনাবলৈ ভূমি ব্যৱহাৰ কৰোঁ ঘৰ দুৱাৰ বনাবলৈ ব্যৱহাৰ কৰোঁ বনানীকৰণ অৰ্থাৎ গছ গছনি ৰুবলৈ আমাক ভূমি লাগে গতিকে ভূমিৰ বিভিন্ন কাৰণত ব্যৱহাৰ হয় আৰু ভূমি ব্যৱহাৰ কৰোঁতে কিন্তু কেইটামান প্ৰাকৃতিক কাৰক কেইটামান কাৰকে বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে তাৰ ভিতৰত এটা হৈছে মাটিৰ গুণাগুণ জলবায়ু ঠাইখিনিৰ অৱস্থিতি সেই ঠাইখিনিৰ ওচৰত পানীৰ উৎস আছেনে নাই খনিজ সম্পদ বনজ সম্পদৰ স্থিতি আছেনে নাই এই সকলোবোৰ কাৰকে ভূমিৰ ব্যৱহাৰৰ ক্ষেত্ৰত বিশেষভাৱে ভূমিকা পালন কৰে এতিয়া এতিয়া চোৱা তোমালোকে যে আমি বহুতো কাম কৰিব পাৰোঁ ভূমিৰ সহায়ত কৃষি কাম কাজ উদ্যোগ খনিজ পদাৰ্থ নিষ্কাশন বনানীকৰণ বাসস্থান পথ নিৰ্মাণ এই সকলোবোৰ ক্ষেত্ৰত ভূমিৰ ব্যৱহাৰ হয় কিন্তু ভূমি ব্যৱহাৰ কৰোঁতে কেইটামান কাৰকে বিশেষ ভূমিকা পালন কৰে সেইকেইটা হ'ল ভূমিৰ ব্যৱহাৰৰ স্থান জলবায়ু প্ৰকাৰ মাটিৰ গুণাগুণ সেই ঠাইখিনিৰ আশে পাশে পানী আছে নে নাই বনজ সম্পদ খনিজ সম্পদৰ অৱস্থিতি আছে নে নাই এই সকলোবোৰ নিৰ্ভৰ কৰিহে ভূমিৰ ব্যৱহাৰ হয় এতিয়া আমি আলোচনা কৰিম যে কেনেকুৱা ধৰণৰ ঠাইত জনবসতি বিশেষভাৱে গঢ় লৈ উঠে এতিয়া আমি অলপ আগতে আলোচনা কৰিলো ভূমি ব্যৱহাৰ কৰোতে কিছুমান প্ৰাকৃতিক কাৰকে সহায় কৰে হয়নে যিবোৰ ঠাইত সেই প্ৰাকৃতিক কাৰকবোৰৰ অৱস্থিতি দেখা যায় তেনেকুৱা ধৰণৰ ঠাইবোৰত জনবসতি ঘন হোৱা দেখা যায় কাৰণ যিবোৰ ঠাই প্ৰাকৃতিকভাৱে সুবিধাজনক তেনেবোৰ ঠাইলৈ কি হয় বসবাস কৰাৰ কাৰণে আন ঠাইৰ পৰাও মানুহৰ প্ৰবজন হয় অৰ্থাৎ তোমালোকে চাবা ধৰা হল এইখন এখন ঠাই এই ঠাইখন কি হয় প্ৰাকৃতিক কাৰণবোৰ এই ঠাইখনত অৱস্থিতি আছে গতিকে এই ঠাইখনত বসবাস কৰাৰ কাৰণে বিভিন্ন ঠাইৰ পৰা মানুহৰ কি হয় প্ৰবজন হয় এইদৰে বিভিন্ন ঠাইৰ পৰা মানুহৰ প্ৰবজন হয় আৰু যেতিয়া মানুহৰ এটা ঠাইলৈ প্ৰবজন হ'ব তেতিয়া কিন্তু কিছুমান অসুবিধাৰো সন্মুখীন হবলগীয়া হয় যেনে কেনেকুৱা ধৰণৰ অসুবিধা হ'ব পাৰে আৰু আমি যদি উদাহৰণ হিচাপে চাওঁ আমাৰ ভাৰতবৰ্ষত তোমালোকে ক'ব পাৰা যে আমাৰ ভাৰতৰ গংগা আৰু ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল এই দুয়োটা অঞ্চল কি হয় খেতিৰ কাৰণে উপযোগী এই দুয়োটা অঞ্চলত মানুহৰ বসবাস কৰাৰ কাৰণে উপযোগী কাৰণ ইয়াত জলবায়ু ভাল অন্যান্য প্ৰাকৃতিক কাৰকবোৰ আমি যিবোৰ আলোচনা কৰিলো সেইবোৰ উপস্থিতি আছে গতিকে এই ধৰণৰ খন হোৱা দেখা যায় আৰু আমি এতিয়া ইতিমধ্যে গম পালো যে যেতিয়া জনসংখ্যা এটা ঠাইত বাঢ়ি বাঢ়ি গৈ থাকিব তেতিয়া কি হয় এটা ডাঙৰ সমস্যাৰ সৃষ্টি হয় এই সমস্যাটো হৈছে ভূমিৰ নাটনি এইটো এটা সমস্যা জনসংখ্যা বৃদ্ধি হোৱাৰ ফলত সৃষ্টি হোৱা এটা সমস্যা সেইটো হ'ল ভূমিৰ নাটনি আকৌ আমিতো ইতিমধ্যে গম পালোঁ কেনেকুৱা ধৰণৰ ঠাইত জনবসতি ঘন হয় এতিয়া কেনেকুৱা ধৰণৰ ঠাইত জনবসতি পাতল হয় বাৰু তোমালোকে কোৱাচোন জনা নহয় তোমালোকে এনেকুৱা ঠাইত জনবসতি পাতল হয় য'ত বহুত ক্ষেত্ৰত অসুবিধা দেখা যায় যেনে পাহাৰীয়া অঞ্চলবোৰ পাহাৰীয়া অঞ্চলত কি হয় উদ্যোগ স্থাপন কৰিবলৈ অসুবিধা হয় কৃষি কাৰ্য স্থায়ী কৃষি কাৰ্য কৰিবলৈ অসুবিধা হয় তাত যাতায়তৰ অসুবিধা আছে পৰিবহনৰ অসুবিধা আছে তেনেকুৱা ঠাইবোৰত কি হয় সদায় জনবসতি সেৰেঙা বা পাতল হোৱা দেখা যায় আৰু কি হয় বৰ্তমান তোমালোকে নিশ্চয় জানা বৰ্তমান যেতিয়াৰ পৰা আহ জনসংখ্যা বাঢ়ি আহিবলৈ ধৰিছে মাটিৰ চাহিদা সিমানে বাঢ়ি আহিবলৈ ধৰিছে গতিকে বৰ্তমান যে মাটিৰ চাহিদা বা মাটিৰ প্ৰয়োজনীয়তা বাঢ়ি বাঢ়ি গৈ আছে তাৰ ক্ষেত্ৰত কেইটামান কাৰকে প্ৰভাৱ বিস্তাৰ কৰে তাৰ ভিতৰত গুৰুত্বপূৰ্ণ কাৰক দুটা হৈছে এটা হ'ল প্ৰথমটো চোৱা জনসংখ্যা বৃদ্ধি এইটো এটা কাৰক আৰু দ্বিতীয়টো হ'ল অৰ্থনৈতিক প্ৰতিযোগিতাৰ বাবে ব্যৱহাৰ হোৱা মাটিৰ চাহিদা বৃদ্ধি অৰ্থাৎ মাটিৰ চাহিদা বৃদ্ধি হোৱাৰ মাটিৰ প্ৰয়োজন বৰ্তমান মানুহক মাটি লাগে কিয় লাগে কাৰণ জনসংখ্যা দিনক দিনা বাঢ়ি বাঢ়ি গৈ আছে গতিকে মানুহৰ কাৰণে মাটিৰ বহুত প্ৰয়োজন বসতিৰ কাৰণে হওক তাৰ উপৰিও অৰ্থনৈতিক প্ৰতিযোগিতা অৰ্থাৎ যেতিয়া জনসংখ্যা বাঢ়িব তেতিয়া উদ্যোগ স্থাপন কৰিব লাগিব কল কাৰখানা স্থাপন কৰিব লাগিব অন্যান্য অৰ্থনৈতিক কাম কাজৰ কাৰণে মাটি লাগে গতিকে মাটিৰ চাহিদা দিনক দিনে বাঢ়ি বাঢ়ি গৈ আছে এই চাহিদা বৃদ্ধি হোৱাৰ ফলত কিছুমান অসুবিধাৰো কিন্তু সন্মুখীন হৈছে যেনে চোৱা যেতিয়াই মাটিৰ চাহিদা অধিক বৃদ্ধি হয় তেতিয়া কি হয় মাটিৰ অত্যাধিক ব্যৱহাৰ হয় এক নম্বৰ আৰু মাটিৰ অপব্যৱহাৰ হয় মাটিৰ অত্যাধিক ব্যৱহাৰ আৰু মাটিৰ অপব্যৱহাৰ বিভিন্ন ধৰণৰ কামত মাটিবোৰ ব্যৱহাৰ কৰিবলৈ লৈছে গতিকে মাটিৰ অপব্যৱহাৰ হৈছে মাটিৰ অত্যাধিক ব্যৱহাৰ হোৱাৰ ফলত কি হৈছে পৰিৱেশৰ ওপৰত এই বিৰূপ প্ৰভাৱ পেলাইছে পৰিৱেশৰ বহুত ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে এতিয়া চোৱা যেতিয়াৰ পৰা জনসংখ্যা বাঢ়িছে মানুহক মাটি লাগে এতিয়া মানুহে মাটিটো মানুহৰ জনসংখ্যা হিচাপে কি হয় মাটি বেছি নাথাকে জনসংখ্যাটো যিমান বাঢ়িব মাটি সিমান সেই হিচাপে নাবাঢ়ে গতিকে কি হয় যিমানে জনসংখ্যা বাঢ়িব মানুহে ডাঠ অৰণ্যবোৰ ধ্বংস কৰি নগৰলৈ ৰূপান্তৰ কৰিছে কাৰণ মানুহ থাকিবৰ কাৰণে ঠাই লাগে গতিকে ডাঙৰ ডাঙৰ অৰণ্যবোৰ মানুহে কাটিছে কাটি নগৰলৈ ৰূপান্তৰ কৰিছে যিবোৰ ঠাইত খেতি বাতিৰ কাৰণে সুবিধা তেনেকুৱা ঠাইবোৰত মানুহে কি কৰিছে উদ্যোগ পাতিছে অন্যান্য অৰ্থনৈতিক কাম কাজ কৰিছে গতিকে সেইবোৰ কি হয় প্ৰকৃতিৰ ওপৰত বিৰূপ প্ৰভাৱ পেলাইছে তাৰ উপৰিও জনসংখ্যা যিমানে বাঢ়ি আহিছে মানুহে বসবাসৰ কাৰণে মাটিৰ প্ৰয়োজন হৈছে তাৰ ফলত কি কৰিছে পাহাৰৰ গছ গছনি কাটিছে পাহাৰ মুকলি কৰিছে কৰি তাত কি কৰিছে বসতি স্থাপন কৰিবলৈ লৈছে ফলত ডাঙৰ কিছুমান প্ৰাকৃতিক সমস্যাৰ সৃষ্টি হৈছে যেনে ভূমিস্খলন তোমালোকে জানা ভূমিস্খলন কি ভূমিস্খলন হৈছে ওখ ঠাইৰ পৰা মাটি খহি পৰাটো ভূমিস্খলন বুলি কোৱা হয় এতিয়া ভূমিস্খলনটো প্ৰাকৃতিক দুৰ্যোগো হব পাৰে মানৱ সৃষ্ট দুৰ্যোগো হব পাৰে বৰ্তমান পাহাৰৰ যিটো ভূমিস্খলন হৈছে সেইটো হৈছে ই মানুহে সৃষ্টি কৰা দুৰ্যোগ গতিকে যিমানে জনসংখ্যা সিমানে কি হৈছে আমাৰ বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে ভূমিস্খলন হব পাৰে হয়নে ঠিক তেনেকে প্ৰাকৃতিক পৰিৱেশ ধ্বংস হৈ হৈ গৈ আছে গতিকে যিমানে জনসংখ্যা বাঢ়িব সিমানে মানুহৰ সমস্যাৰ সৃষ্টি হৈ গৈ থাকিব আৰু ইতিমধ্যে বিশ্ব বেংকে দুহেজাৰ ওঠৰ চনত এখন প্ৰতিবেদন প্ৰকাশ কৰিছে আৰু এই প্ৰতিবেদন মতে ভাৰতত কৃষিৰ কাৰণে ব্যৱহৃত ভূমিৰ পৰিমাণ হল ষাঠি দশমিক চাৰি তিনি শতাংশ আৰু যিমানে জনসংখ্যা আমিতো আলোচনা কৰি আহিছো জনসংখ্যা বৃদ্ধিৰ ফলত কি কি সমস্যা হৈছে যিমানে জনসংখ্যা বাঢ়ি আহি থাকিব সিমানে মানুহৰ বসতিৰ কাৰণেও মাটিৰ প্ৰয়োজন হব গতিকে মানুহে থকাৰ কাৰণেও মাটিৰ প্ৰয়োজন হৈ হৈ গৈ থাকিব গতিকে ভূমিৰ ব্যৱহাৰ অধিক হৈ গৈছে এতিয়া জনসংখ্যা যিমানে বাঢ়িব সিমানে ভূমিৰ ব্যৱহাৰ আৰু বাঢ়ি গৈ থাকিব আশা কৰোঁ তোমালোকে আজিৰ কথাখিনি বুজি পালা ভূমি কি ভূমি কেনেদৰে ব্যৱহাৰ কৰা হয় ই কেনেদৰে গঠন হয় প্ৰাকৃতিক সম্পদ কি এতিয়া এই প্ৰশ্নটো তোমালোকে চোৱা ইতিমধ্যে আমি যিখিনি আলোচনা কৰিম তাৰ পৰাই এই প্ৰশ্নটো ইয়াতে এটা প্ৰশ্ন চোৱা বিকল্প ধৰ্মী প্ৰশ্ন শিল ধোৱা ধৰাৰ উপৰি ভাগত এক কোমল ভূমিৰ তৰপৰ সৃষ্টি হয় ইতিমধ্যে আমি আলোচনা কৰিছো এটা প্ৰক্ৰিয়াৰ কথা যাৰ দ্বাৰা মাটিৰ গঠন হয় যাৰ দ্বাৰা মাটিৰ গঠন হবলৈ বহুত বছৰৰ প্ৰয়োজন হয় সেইটো কোনটো বাৰু এইটো এক নম্বৰ বিচুৰণি ভৱন এই প্ৰক্ৰিয়াটোৰ দ্বাৰা কি হয় পৃথিৱীৰ উপৰি ভাগত মাটিৰ এটা কোমল তৰপৰ সৃষ্টি হয় এতিয়া তোমালোকে আৰু এটা প্ৰশ্ন চোৱা এই প্ৰশ্নটো প্ৰাকৃতিক সম্পদ কি প্ৰাকৃতিক সম্পদ আমি প্ৰথমতে আলোচনা কৰিলোঁ প্ৰাকৃতিক সম্পদ হৈছে কি মানুহৰ প্ৰয়োজনীয় মানুহৰ কামত অহা প্ৰকৃতিৰ পৰা পোৱা সকলোবোৰ উপাদানেই হৈছে প্ৰাকৃতিক সম্পদ যেনে আমি উদাহৰণো আলোচনা কৰিলোঁ ভূমি পানী বন্যপ্ৰাণী খনিজ পদাৰ্থ এইবোৰ হ'ল প্ৰাকৃতিক সম্পদ আশা কৰোঁ তোমালোকে আজিৰ এই ক্লাছটোত বুজি পাইছা নেক্সট ক্লাছত আমি আকৌ ইয়াৰ পিছৰ কথাখিনি আলোচনা কৰিম ধন্যবাদ